হয়, ভাৰতৰ পৰ্যটন মন্ত্ৰালয়ে বিশ্বনাথ জিলাৰ যি বিশ্বনাথ ঘাট, সেই বিশ্বনাথ ঘাটক ভাৰতৰ শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে ঘোষণা কৰিছে। আৰু এই বিষয়ে আজি পুৱা মুখ্যমন্ত্ৰীয়ে টুইট কৰাৰ লগে লগে দেখা গৈছে আনন্দত উৎফুল্লিত হৈ পৰিছে ইয়াৰ গঞা। আজি আমি বহুত সুখী। আজি মানে আমি সমগ্ৰ দেশৰ ভিতৰতে 31খন ৰাজ্য আৰু কেইবাখনো কেন্দ্ৰীয় শাসিত ৰাজ্যৰ মাজত আমাক যে আমাৰ অসমৰ বিশ্বনাথ সমষ্টিৰ বিশ্বনাথ গাঁও পঞ্চায়তৰ বিশ্বনাথ ঘাটক আমাক যে পৰ্যটনৰ মানে বেষ্ট বুলি কৈছে আমাৰ চি এম ছাৰে, পৰ্যটনৰ মানে গ্ৰাম্য পৰ্যটনৰ বেষ্ট বুলি কৈছে, ইয়াত যি স্বীকৃতি আমাক দিলে আমি বিশ্বনাথ বাকী সকলো আমি নথৈ আনন্দিত। কি ক'ব, ভাল লাগিছে আমাৰ আজি এটা সৌভাগ্যখন, বহুত ভাল লাগিছে। এইটো আশা বহু দিনৰ পৰা আমি ভুগি ৰাখিছিলোঁ আৰু আজি শুনিবলৈ পাই নথৈ আনন্দিত হৈছোঁ। ভাল লাগিছে, আজি বহুত ভাল লাগিছে। আমাৰ বিশ্বনাথ ঘাট আজি বুৰঞ্জী প্ৰসিদ্ধ, যিহেতুকে ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম শ্ৰেষ্ঠ হিচাপে আজি ঘোষণা কৰিছে অসম চৰকাৰ আৰু ভাৰত চৰকাৰক অসাধ্য জ্ঞাপন কৰিছে। সকলো উৎফুল্লিত হৈ পৰিছে।